হে গাইজ, আমাৰ পৃথিৱীৰ পৰা যদি তৎক্ষণাত সকলোবোৰ মানুহ একেলগে নোহোৱা হৈ যায় কিবা কাৰণত, তেতিয়াহ'লে এই পৃথিৱীখনত কি হ'ব বাৰু জানেনে আপুনি? পৃথিৱীত এনেকুৱা দুখন দেশ আছে যি দুখন দেশত কেতিয়াও কোকা কোলা বিক্ৰী কৰা নহয়। কোন দেশ বাৰু সেই দুখন দেশ আৰু কিয় তাত কোকা কোলা বিক্ৰী কৰা নহয়? জানিবলৈ এই ভিডিঅ'টো নিশ্চয় চাব। আপুনি জানেনে আপোনাৰ শৰীৰত কিমান গ্ৰাম সোণ আছে? এনেধৰণৰ ইণ্টাৰেষ্টিং ফেক্ট জানিবলৈ নিশ্চয় আজিৰ এই ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। চ' পলম নকৰি বলক ফেক্ট ছিৰিজৰ আজিৰ এই ভিডিঅ'টো কণ্টিনিউ কৰোঁ। এবাৰ ছিকিমৰ ইণ্ডিয়া চাইনা বৰ্ডাৰত 14,000 ফিট ওপৰত থকা এজন সৈনিকে বাকী সৈন্যসকললৈ খাদ্য নিয়াৰ দায়িত্ব পৰিছিল। কিন্তু তৎক্ষণাত হোৱা বৰফৰ খহনৰ ফলত বৰফৰ ভিতৰত আবদ্ধ হৈ সেই সৈনিকজনৰ মৃত্যু হৈ গ'ল। সেই সৈনিকজনৰ মৃতদেহটো প্ৰায় 3 দিনলৈ বাকী সৈনিকসকলে বিচাৰি থাকিল, কিন্তু তেওঁৰ মৃতদেহটো ক'তো পোৱা নগ'ল। কোৱা হয় যে ইয়াৰ পিছত সেই মৃত সৈনিকজন অন্য লগৰীয়া এজন সৈনিকৰ সপোনত আহি কৈছিল যে তেওঁৰ মৃতদেহটো ক'ত পোত খাই আছে। তাৰ পাছদিনা যেতিয়া সৈনিকসকলে বিচাৰিলে, তেতিয়া আচৰিত হিচাপে সেই ঠাইখিনিতে মৃতদেহটো পোৱা গ'ল। হয়, সেই মৃত্যু হোৱা সৈনিকজনৰ নাম আছিল বাবা হৰভজন সিং। কোৱা হয় যে আজিও তেখেতৰ আত্মাই ইণ্ডিয়া চাইনিজ বৰ্ডাৰত আমাৰ দেশক সুৰক্ষা দি আছে। যেতিয়াই ভাৰত আৰু চীনৰ মাজত মিটিং হয়, এতিয়াও তেখেতৰ কাৰণে এখন স্পেচিয়েল চেয়াৰ থোৱা হয়। আপোনালোকে জানেনে, আমেৰিকাৰ সেনাবাহিনীয়ে যেতিয়া 2 মে 2011ত সঁচাকৈ ওছামা বিন লাডেনক মাৰিছিল, তাৰ আগতে লাডেনৰ নিচিনা দেখা 6জন ডুপ্লিকেটক মাৰিছিল। আপুনি জানেনে, আপোনাৰ শৰীৰটোৰ ভিতৰত সোণ আছে? হয়, মানুহৰ শৰীৰটোৰ ভিতৰত 0.2 মিলিগ্ৰাম সোণ থাকে। আপুনি এই ফেক্টটো আগতে জানিছিলনে? নিশ্চয় তলত কমেণ্ট কৰি আমাক জনাব। কোকা কোলা এনেকুৱা এটা কোম্পানী যিটো গোটেই পৃথিৱীতে জনাজাত। গোটেই পৃথিৱীৰ প্ৰায় সকলোবোৰ দেশৰ চুকে কোণে আপুনি কোকা কোলা কিনি খাব পাৰে। কিন্তু আপুনি জানেনে, পৃথিৱীত এনেকুৱা দুখন দেশ আছে যি দুখন দেশত অফিচিয়েলি কোকা কোলা বিক্ৰী কৰা নহয়। সেই দেশ দুখন হ'ল নৰ্থ কোৰিয়া আৰু কিউবা। আপোনালোকে ভাবিব যে চাগে সেই দেশ দুখনৰ চৰকাৰে এই কোকা কোলা কোম্পানীটোক বেন কৰি থৈছে। কিন্তু এনেকুৱা নহয়, আমেৰিকাই নিজে এই দেশ দুখনৰ লগত বাণিজ্যিক সম্পৰ্ক বন্ধ কৰি থৈছে। তথাপিও এই দেশ দুখনে তেওঁলোকৰ চুবুৰীয়া দেশ মেক্সিকো আৰু চাইনাৰ পৰা অফিচিয়েলি নহয় আনঅফিচিয়েলি কোকা কোলা ইম্পৰ্ট কৰি দেশৰ মানুহৰ মাজত বেছি দামত বিক্ৰী কৰে। অৰ্থাৎ আনঅফিচিয়েলি সেই দেশৰ মানুহসকলে এই কোকা কোলাৰ আনন্দ ল'ব পাৰে, কিন্তু অফিচিয়েলি নহয়। যদি তৎক্ষণাত এই পৃথিৱীৰ পৰা সকলো মানুহ নোহোৱা হৈ যায় কিবা কাৰণত, তেতিয়া কি হ'ব বাৰু? আপুনি এইটো কেতিয়াবা ভাবিছেনে? যদি এনেকুৱা হয় কেতিয়াবা, তেনেহ'লে মানুহ নোহোৱা হোৱাৰ পৰা 20-30 বছৰ পিছত পৃথিৱীৰ সকলোবোৰ ঠাই আকৌ চাৰিওফালে গছ গছনিৰে ভৰি সেউজীয়া হৈ উঠিব। যিবোৰ জন্তু বিলুপ্ত হৈ গৈছিল পৃথিৱীৰ পৰা, সেই সকলোবোৰ আকৌ নতুনকৈ জন্ম হ'ব। মানুহে ঘৰ, ৰাস্তা এইবোৰ বনাবলৈ প্ৰকৃতিৰ যিমান ক্ষয় ক্ষতি কৰিছিল, সকলোবোৰ পুনৰ আগৰ নিচিনা সুন্দৰ হৈ উঠিব। চ' আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে। যদি আজিৰ ভিডিঅ'টো চাই ভাল লাগিল, নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ ফেমিলি মেম্বাৰৰ লগত শ্বেয়াৰ কৰিব আৰু তলত কমেণ্ট কৰি জনাব কোনকেইটা ফেক্ট জানি আপোনাৰ ভাল লাগিল। আৰু প্ৰথমবাৰৰ কাৰণে যদি আমাৰ এই চেনেলটো ভিজিট কৰিছে, চ' প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। তো আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, তেতিয়ালৈ বাই বাই।